Priya. Hello, Fujolikans. Aku aja apa logan itu nutun mosa prank kau dia isu. Aku aja banyak dinner murut prank start kau lu. Aku aja apa apalagi mau mur video apalagi pahin ibu. Aku apalagi side aku aja kami kiki prank kau pun kolejo swali logan. Size jadi bal pay. Kita share kau, kita like dibo. Aku agor Fujolikya. Agor bipron kau dia isu. Boleh apalagi thoi logan pay. Itu apa pura dhamaka video apalagi kau nello. Thank you, love you all. Orang mana bahwir aku ha kom boleh, kento hari mana kopok ke payah golo no, orang itu koye dia orang ini. Aku lapan mana kahok gutai isu, kenapa kole bahalu apa? Bahal lagi orang ya, dekhu ya, kolej kolej jauh teh, ahu teh, muka tuh ekapa usor deh no. Mana khosa kau satu kumbuli ya iswar dua leg itu lama ya no on door deh asal jadi mana ini kan khahok kuno guta pun mau ya no perokke mau khahok guta isu mana khodai bahaya tak guna kau thara kum ke mana khodai bahaya tak guna kau thara kum ke ke aji mana lop khahok buta apalah isu kum beli tiga se mana kena ke kum bahaya puan side aku khodai side aku ha tapi so tumar side aku কসনু হয় বাকি তোমার নাম ধহে আজি লকে কই দিব পোৱা নাছিল মানে নাম দু কি হয় তোমার খনি খনি পাইছ না নাম দু কি হয় তোমার আপনি কাম কৰিবলে কৈ দিব Kan ayah baby, eh mana soalnya jadi habisnya mau tayik kau sih beli habisnya mana? Nah, mau tuh makai kau no, kan tuh makai itu mau beli kok ketiak halu apa bono? Nah, mau tuh makai kau no, kan tuh makai itu mau beli kok ketiak halu apa bono? Makai atau rupiah job cordu? Eh mana aku kan, tay mana bulurnya habis lah soalnya jadi. Biar apa bang, apa nak mau panas sih lagi itu? Hah, hidup mau apa lagi mau gampang. Hah, hidup dekhi itu promote kau sih lo no Instagram. Kau nama tu kiri apa? Ane mau itu mau amat jangan beli matu. Tapi bahaya nama tu. So Aziz jadi aku nunggu amat khoda ane kaya him puska kau deh rigda gue mungkin tu. Bal lagi tu bal lagi ya. Itu kiri gue mau. Mau tu kiri lama nih. Manu hai antar hai no. Acha. Ulah. Ek kya silo bade? Tumar e phale? E tu rastai di goi pelai no. E rokhot je tumar Assam heri khelor ekhon heri ekhon ase je. Khelor heri ekhon je. Oke, kita korte mana roka mau gue suha, roka mau gue suha, gue suha, gue suha, tiga sobat ya, oh no. তো গাইস ৰব ভিডিও আপোনালকে চাই কেনেকুৱা পাইছে কমেন্টত জনাব আৰু তাৰ ঘৰ আপোনালোকৰ কাৰণে এটা ভাল খবৰ অসমত পৰিচিত খুনজনী জুৱেলার্স জুৰহাটত এটা ব্ৰাঞ্চ আছে আৰু সেকেন্ড এটা ব্ৰাঞ্চ হৈছে আমাৰ জুৰহাটৰ দেগাঁওত খুলিছে আপোনালকে সকে ফালে দেখাই দিওক এয়া হৈছে খুনজনী জুৱেলার্স দেগাঁও আৰু খুনজনী জুৱেলার্সখন দেগাঁওৰ আপোনালকে যদি একেবাৰে খুনকালে বিচাৰি পাবলৈ হয় দেগাঁওত আহি
আপোনালোকৰ কাঞ্চা হোটেল সকলোৰে মাজৰে পৰিচিত কাঞ্চা হোটেল পাৰ হৈ আহি ইণ্ডিয়ান অইল নুপোৱাৰ আগত লিফ্টত আপোনালোকে পাব কুঞ্জনী জুৱেলাৰ্ছ কিনাৰতে আছে এছবি অটো পার্টস আহক আমি ভিতৰলৈ সোমাই যাওঁ গাইস এয়া হৈছে দেৰগাঁও ব্ৰাঞ্চ কুঞ্জনী জুৱেলাৰ্ছ আপোনালোকে চক আজি ওপেনিং আমি ওপেনিং হোৱা আগে আগে খুনকালে পাই গলোহি আৰু বহুত বস্তু লগাই আছে আৰু বহুত বস্তু লগাবলৈ বাকী আছে এয়াই হৈছে আমাৰ কুঞ্জনী জুৱেলাৰ্ছৰ পৰিচিত সকলোৰে নমস্কাৰ আপোনাৰ নামটো দাদা জিতু বেজবৰুৱা আপোনাৰ আজি অনুভৱটো কওক কেনেকুৱা লাগিছে প্ৰথমখন যোৰহাটত ছেকেণ্ডখন দেৰগাঁৱত আৰু আপুনি এনেকৈ আগবাঢ়ি যাওক আমাৰ অসমবাসীৰ আপোনাৰ ওচৰত মৰম আছে কি ক'ব কওক ৰাইজৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে আমি দ্বিতীয়টো ব্ৰাঞ্চ খুলিব পাৰিছোঁ আৰু আপোনালোকে সদায় মৰম কৰক আমাক আগবাঢ়ি যোৱাত সহায় কৰক আৰু দেৰগাঁওবাসী ৰাইজৰ কাৰণে বা অসমবাসী ৰাইজৰ কাৰণে বহুত ভাল খবৰ এতিয়া আপোনালোকে দেৰগাঁৱৰ পৰা যোৰহাট যাব দৰকাৰ নাই ডাইৰেক্ট আপোনালোকৰ নিজৰ জেগাতেই আপোনালোকে পাব আপোনালোকে এতিয়া যদি যোৰহাটলৈ যাবলৈ দিগদাৰ হয় তেতিয়াহ'লে আপোনালোকে দেৰগাঁৱলৈ আহিলে আপোনালোকে পাব আৰু যিমানখিনি জানিবলগীয়া আছে ডেছক্ৰিপশ্যনত সকলো দিয়া আছে ফোন নম্বৰ ডিটেইলছ সকলো দিয়া আছে তো আশা কৰোঁ আপোনালোকে মৰম দিব থেংক ইউ বহুত দিনৰ পৰা মানে ভাবি আছিলোঁ হা কথা এটা ক'ম বুলি তাৰপিছত মানে হেৰি হ'ল তোমাকে কৈ আছোঁ হা মানে বহুত দিনৰ পৰা ভাবি আছিলোঁ হা ভাল লাগে মানে সদায় চাই থাকোঁ ভাল লাগে হাঁহিটো মানে বহুত বেছি মৰম লগা ন অঁ নাই ভাবোঁ কিন্তু মই লাজ লাগে ন কেনেকৈ কওঁ ভাবিয়ে নাপাওঁ মানে বহুত দিন অহা নাছিলা নি বাৰু মানে হাঁহিটো বেছি মৰম লাগে যে সেইটো কাৰণে ভাবিছিলোঁ ভাল পাওঁ বুলি কৈ দিম বুলি তোমাকে কৈ আছোঁ গম পাইছা নাই কথাটো নাই তোমাৰ হাঁহিটো মৰম লগা মই গম পাইছোঁ বাৰু অঁ মানে বহুত দিনৰ পৰা চাই আছোঁ হা কম কমকৈ মানে পৰা নাই আজিলৈকে আজি মানে অলপ সাহস গোটাই পেলাই আহি গ'লোঁ মানে কেনেকৈ কওঁ মই ভাবি পোৱা নাই মানে কথাটো কেনেকৈ ক'লে ভাল হ'ব বাৰু সদায় চায়ে থাকোঁ মানে খালি ক'বহে পৰা নাছিলোঁ হাঁহিটো মৰম লগা বুলি ময়ো গম পাইছোঁ নাহাঁহিলেও হ'ব দিয়া তোমাৰ নামটো কি হয় বাৰু তোমাৰ নামটো কি শুনিছা নাই বাৰু মানে সদায় চাওঁ ন তুমি কলেজৰ পৰা যোৱা এনেকৈ সদায় মৰম লাগে চাই থাকোঁ কিন্তু মানে সাহসে হোৱা নাই মই কম কেনেকৈ ভাবিয়ে নাপাওঁ অঁ কিবা এটা কৈ দিলে ভাল হয় আৰু মই সদায় কিমাননো ঘূৰি ফুৰিম আৰু এনেকৈ হয়নে ভাই কওক কৈ দিলে ভাল হয়নে কওক অঁ ক'বা নেকি কথাটো কিমান ৰোডখনত আহিম আৰু বগা ল'ৰা ক'লা হৈ গৈছে তোমাৰ নামটো কি হয় নাই যদি বেয়া পাইছা বাৰু নক'লেও হ'ব একো নাই আচ্ছা আচ্ছা মই গৈ আছোঁ ৰ'বা তোমালোক কোন কলেজৰ হয় চিকেবি চিকেবি তোমালোক চিকেবিৰ নি অঁ চিকেবিৰ ওচৰত আছা নি তুমি অঁ ৰ'বা ৰ'বা মই তাতে কথা পাতিম তোমাৰ লগত ঠিক আছে অঁ মই তাতে কথা পাতিম বাৰু দিয়া হা ফোনত নাপাতোঁ ঠিক আছে হ'ব দিয়া মই গৈ আছোঁ কলেজৰ ওচৰলৈকে অঁ অঁ হ'ব লাইক চেনেলক কৰিলে নহ'বতো মোক কৰিব লাগিব তেতিয়াহ'লে ডিচিবি ছোৱালীজনী মোলৈ চাই দিয়া আৰু
সিঙ্গল ছোৱালী এজনী চাই দিয়া সোনকালে তোমালোকক ভণ্টি বুলি তেতিয়া মই কিবা এটা দিব পাৰিম আৰু পাৰ্টি চাৰ্টি তোমালোক একেটা মিলাম আৰু প্ৰেং কৰা নাই তোমাৰ নামটো ঠিক আছে আজিৰ পৰা এটা ডিউটি দিছোঁ প্ৰিন্সিক কাইলৈ পৰা মোৰ কাৰণে ছোৱালী এজনী চাই দিব লাগিব ডিচিক তাৰ তোমাৰ নামটো কি প্ৰিয়া তেতিয়াহ'লে মৌ প্ৰিয়া এজনী বিচাৰি দিলে হ'ল আৰু ভোক লাগিছে নেকি ব'লা মই খুৱাই দিম হা এই ছোৱালীকেইজনী চিনাকি নি চিনাকিটো কোৱাই দিয়া যে এজনী পচন্দ কৰি বিয়াখন ইয়াতে পাতিম আৰু সেন্দুৰৰ টেমা এটা লৈ আহিছোঁ এয়া মানে মই বাজেট ফ্ৰেণ্ডলি মানে এনেকে হাঁহিলে নহব কিন্তু দেই কেমেৰাটো নাই হেৰি ওপৰত মই ওলোৱাই নাইচোন কেনেকুৱা লাগিলে কেনেকুৱা লাগিলে এই চাবা ইউটিউব চেনেলত আহি আছা আৰু ছোৱালী যে সঁচাকৈ লাগিব আকৌ মোক পঞ্চাছ টকা চিংগুল নে মিংগুল চিংগুল নে মিংগুল কৈ লাগিব মানে মই মিংগুল চাই লওক ফটো নামাও মানে ডাবুল হ'লে নহ'ব ফটো নামা চিংগুল হ'লে মানে চিংগুল নেকি হৈ গ'ল আৰু বঢ়িয়া বাই বাই ইউটিউব চেনেলত আহিবা তোমালোকো চাবা ইউটিউব চেনেল ভোট জলকীয়া আৰু সেইফালে হাই এটা কৰি দিয়া সেই দোকানৰ ভিতৰত বা সেইখন দোকানৰ ভিতৰত চাবা হা ইউটিউব চেনেলৰ নাম ভোট জলকীয়া আৰু মোৰ নাম বিপ্ৰণ ঐ এক্সকিউজ মি শুনা না ধেমালি কৰি আছিলে বেয়া নাপাবা প্ৰেংক আছিলে সেইটো কেমেৰা ৰখি আছিলা যে সেইটো মোৰ কেমেৰা এইফালে দোকানৰ ভিতৰত হাই এটা দি দিয়া চাবা ইউটিউব চেনেল ভোট জলকীয়া ভোট জলকীয়া ভোট জলকীয়া অ'কে বাই এই এক্সকিউজ মি শুনা না এই ধেমালি কৰি আছিলে বেয়া নাপাবা হা প্ৰেংক আছিলে চাবা ইউটিউব চেনেল ভোট জলকীয়া Thank you.